নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম চৰকাৰৰ আপোনালোকৰ ফৰেষ্ট বিভাগত পদ খালী হৈছে নতুনকৈ, আৰু সেই পদসমূহত আপোনালোকে 8 পাছৰ পৰা গ্ৰেজুৱেট পৰ্যন্ত কোৱালিফিকেশ্যন থকালৈকে এপ্লাই কৰিব পাৰিব। দৰমহাও ভাল আছে, 25,000 টকাৰ পৰা আপোনালোকৰ দৰমহাখিনি হ'ব। বয়স 43 বছৰ পৰ্যন্ত এপ্লাই কৰিব পাৰিব। তো কোৱালিফিকেশ্যন কিমান লাগিব সকলোখিনি ইনফৰ্মেশ্যন জনাই দিয়া হ'ব। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব, ফুল ইনফৰ্মেশ্যনটো আপোনালোকে পঢ়ি চাবৰ কাৰণে যিকোনো ব্ৰাউজাৰ টাইপ কৰিব। আসাম জবছ নিউজ .com বুলি আপোনালোকে টাইপ কৰাৰ লগে লগে ৱেবছাইটটো খোল খাই যাব, আৰু ইয়াতে আপোনালোকে হোম পেজত যিকোনো ধৰণৰ জব আপডেটবিলাক দেখা পাব। আৰু ইয়াতে আহিলে আপোনালোকক মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দি দিছোঁ, তাত গৈ আপোনালোকে এই ৱেবছাইটত আহি যাব পাৰিব। তো ইয়াতে আপোনালোকে ইয়াতে দেখা পাইছে APFVC ছচাইটি ৰিক্ৰুটমেণ্ট 2019, একাউণ্টেণ্ট, PA, কম্পিউটাৰ ডাটা অপাৰেটৰ, ছাপোৰ্ট ষ্টাফ, ড্ৰাইভাৰ। তো তেনেদৰে আছে 25টা পদ। তো সেইটো হৈছে আপোনালোকৰ আসাম প্ৰজেক্ট অফ ফৰেষ্ট এণ্ড বায়'ডাইভাৰ্চিটি কনজাৰ্ভেশ্যন ছচাইটি। তো যিটো হয় আপোনালোকৰ বায়'ডাইভাৰ্চিটি কনজাৰ্ভেশ্যন, তাৰ পৰা আহিছে এইটো পদটো। ফৰেষ্ট বিভাগৰ হয়, আসাম গভৰ্ণমেণ্টৰ। এতিয়া যিখিনি পোষ্ট আহিছে, পোষ্টখিনি আপোনালোকৰ কেইবাটাও ভাগত ভাগ কৰি দিছে। তাৰে প্ৰথম ভাগটো হৈছে একাউণ্টেণ্ট, টোটেল পোষ্ট আছে 1টা আৰু বয়স দিছে 35 বছৰলৈকে। কোৱালিফিকেশ্যন বিচাৰিছে BCOM পাছ হ'ব লাগিব আপোনালোকে, লগতে 5 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। ডিজেৰেবল দিছে যদি আপোনালোকৰ টেলি ছফ্টৱেৰ নলেজ থাকে। চালাই দিছে 25,000 টকা। PA and PD পদটো টোটেল পোষ্ট আছে 1টা, 21-43 বছৰলৈকে দিছে। তো আপোনালোকৰ থাকিব লাগিব গ্ৰেজুৱেট এনি ডিচিপ্লিন, লগতে আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব। আৰু কম্পিউটাৰ চাৰ্টিফিকেটত আপোনালোকে টাইপিং কৰিব পাৰিব লাগিব 30টা ৱৰ্ড প্ৰতি মিনিটত, তাকো ইংলিছত টাইপ কৰিব পাৰিব লাগিব। চালাৰী 30,000 টকা দিছে। 3 নম্বৰৰ বিভাগটো হৈছে কম্পিউটাৰ ডাটা অপাৰেটৰ, টোটেল পোষ্ট 10টা আছে, বয়স দিছে 21-43 বছৰ। তাত যদি আপোনালোকৰ গ্ৰেজুৱেট আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব এনি ডিচিপ্লিন, লগতে এবছৰ আপোনালোকৰ কম্পিউটাৰ ডিপ্ল'মা লাগিব, ঠিক আছে। লগতে আপোনালোকে 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব EAP কাম কৰা। চেলাৰি দিছে 20,000 টকা। ছাপোৰ্ট ষ্টাফ, টোটেল পোষ্ট আছে 5টা, বয়স দিছে 21-43। তাৰ কাৰণে আপোনালোকৰ যদি 8 পাছ আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব, অৰ্থাৎ যোনখিনি 8 পাছৰ কেণ্ডিডেট আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াত আপোনালোকে জানিব লাগিব লোকেল লেংগুৱেজ, যিটো হৈছে আমাৰ অসমৰ অসমীয়া ভাষাটো আপোনালোকে ভালদৰে ক'ব লিখিব জানিব লাগিব। দৰমহা দিছে 14,000 টকা। ড্ৰাইভাৰ পোষ্ট ইয়াত আহিলে আপোনালোকৰ 8টা পোষ্ট আছে, বয়স 21-43 বছৰ দিছে, আৰু আপোনালোকে 9 পাছ কৰিব লাগিব, লগতে হেভি মটৰ ভেহিকল লাইচেঞ্চ লাগিব নাইবা ড্ৰাইভিং লাইচেঞ্চ লাগিব, 5 বছৰ আপোনালোকৰ ভেলিড ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব। চালাই দিছে 15,000 টকা। এপ্লিকেশ্যন ফিজ কোনো ধৰণৰ দিব নালাগে। হাউ টু এপ্লাই কৰিবৰ কাৰণে আপোনালোকে যিখন আপোনালোকৰ CV বা ৰিজ্যুমখন ফিল আপ কৰি PDF ফাইলত কনভাৰ্ট কৰি পিনি ইয়াত যিটো ইমেইল আইডি দিছে pd.pmu.apfbc@mail.nic.in, আপোনালোকে ইয়াত যিখন CV হয় ৰিজ্যুম ইয়াত পঠাই দিব লাগিব। আৰু লাষ্ট ডেট হৈছে 22 জুন। তো যদি আপোনালোকৰ এইখিনি কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে পঠাই দিব, আৰু অফিচিয়েল এডভাৰ্টাইজমেণ্ট চাবৰ কাৰণে ক্লিক হেয়াত গৈ পিনি চাব পাৰিব। মই আপোনালোকক এবাৰ দেখাই দিছোঁ, এইখন হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট, আৰু এইখন আহিছে 15 জুনত আহিছে আসাম প্ৰজেক্ট এণ্ড ফৰেষ্ট এণ্ড বায়'ডাইভাৰ্চিটি কনজাৰ্ভেশ্যন ছচাইটি, তাৰ পৰা আহিছে এইখন। মই যিখিনি ক'লোঁ সকলোখিনি ইনফৰ্মেশ্যন ইয়াত দি থোৱা আছে, আপোনালোকে এইটো চাই ল'ব পাৰিব, ৱেবছাইটত আপোনালোকে লিংক পাই যাব, ঠিক আছে। ইয়াতে আছে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনখিনি, ইয়াত ডিজাৰেবলখিনি দিছে, এইখিনি আপোনালোকৰ থাকিলেও হ'ব নাথাকিলেও এপ্লাই কৰিব পাৰিব। তো ধৰি লওক আপোনালোকৰ একাউণ্টেণ্টত BCOM পাছ লাগিব, 5 বছৰ এক্সপিৰিয়েঞ্চ লাগিব। PA আৰু PD য'ত এটা পোষ্ট আছে তাত আপোনালোকে গ্ৰেজুৱেট পাছ কৰিলে এপ্লাই কৰিব পাৰিব, কিন্তু আপোনালোকৰ থাকিব লাগিব এখন কম্পিউটাৰ চাৰ্টিফিকেট, ঠিক আছে। ঠিক তেনেদৰে কম্পিউটাৰ ডাটা অপাৰেটৰ টোটেল পোষ্ট 2টা আছে, তাৰ কাৰণে আপোনালোকৰ লাগিব গ্ৰেজুৱেট পাছ, আৰু যদি আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট আছে 1 বছৰ তেতিয়া এপ্লাই কৰিব পাৰিব, লগতে আপোনালোক 2 বছৰ কাম কৰা ক'ৰবাত কম্পিউটাৰ ওপৰত এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগিব। এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন থাকিলে আপোনালোকে এপ্লাই কৰিব পাৰিব, নহ'লে আপোনালোকৰ ৰিজেক্ট হৈ যাব। ছাপোৰ্ট ষ্টাফ টোটেল পোষ্ট 5টা আছে, তাৰ কাৰণে ইয়াত দিছে 8 পাছ কেণ্ডিডেটসকলে এপ্লাই কৰিব পাৰিব বুলি দিছে 8 ষ্টেণ্ডাৰ্ড। তো আপোনালোকৰ যদি মেট্ৰিক পাছ আছে তেতিয়াও এই পোষ্টটোত এপ্লাই কৰিব পাৰিব, তাত কোনো ধৰণৰ এক্সট্ৰা এক্সপিৰিয়েঞ্চ নালাগে, জাষ্ট আপোনালোকে 8 পাছৰ পৰা মিনিমাম 10 পাছৰখিনিও এপ্লাই কৰিব পাৰিব।
আৰু কিন্তু লোকেল লেংগুৱেজটো জানিব লাগিব, তো অসমীয়া হয় লোকেল লেংগুৱেজটো, ইয়াত অসমীয়াটো সকলোৱে জানে। দৰমহা 14,000 দিছে আৰু ইয়াত বয়সটো 21-43 দিছে। তো মেট্ৰিক পাছৰ কেণ্ডিডেটখিনি এই পোষ্টত এপ্লাই কৰিব পাৰিব। তাৰপিছত আহিলে ড্ৰাইভাৰ, ড্ৰাইভাৰৰ কাৰণে ধৰি লওক আপোনালোকৰ 9 পাছ বিচাৰিছে, লগতে লাইচেঞ্চ বিচাৰিছে ড্ৰাইভিঙৰ, হেভি ড্ৰাইভিং লাইচেঞ্চ বিচাৰিছে, লগতে 5 বছৰ আপোনালোকৰ কাম কৰা হ'ব লাগিব। তো এইখিনি আছিলে, যদি আপোনালোকৰ আছে কোৱালিফিকেশ্যনখিনি আপোনালোকে CV তথা ৰিজ্যুমখন বনাই PDF ফাইলত কনভাৰ্ট কৰি এই ইমেইলটোত পঠাই দিব 22 জুনৰ আগত, ঠিক আছে। তো ভিডিঅ'টো ইমানখিনি, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে ফ্ৰেণ্ডসকলক ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যদি এতিয়ালৈকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, যিকোনো ধৰণৰ জব আপডেটৰ লেটেষ্ট আপডেটবিলাক পাই থাকিবৰ কাৰণে আপোনালোকে চাই থাকিব ভিডিঅ'টো, ভিডিঅ'বিলাক চাই থাকিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।